নমস্কাৰ মই জোনাকনকন স্বাগতম জনাইছো ই নিউজ এনিলৈ আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ কোভিডে পুনৰ ৰণ চালি ধৰিছে কোভিডত আক্ৰান্তৰ সংখ্যাই বৰ্তমান সময়ত চিন্তাম্বিত কৰি তুলিছে স্বাস্থ্য বিভাগকো বৰ্তমান সময়ত বিভিন্ন প্ৰান্তত কোভিডৰ উকমুকনিয়ে চিন্তাত পেলাইছে সকলোকে পুনৰ আহিব নেকি কোভিডৰ সেই বিভীষিকাময় সময় জনাইছো এই মুহূৰ্তত ই নিউজ এনি দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ কোভিডৰ পুনৰ ভয়ংকৰ সংক্ৰমণ দেখত দ্ৰুত গতিত বৃদ্ধি হৈছে কোভিড পৰীক্ষণ নিৰীক্ষণ অব্যাহত ৰাখিবলৈ ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলক পৰামৰ্শ জনাইছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে চাৰি মাহৰ মূৰত এদিনতে সৰ্বাধিক আক্ৰান্ত হৈছিল জনাইছো এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ দেশত শেহতীয়াভাৱে প্ৰতিদিনে কোভিড নাইণ্টিনত আক্ৰান্তৰ হাৰ বৃদ্ধি হৈছে এক তথ্য অনুসৰি বৃহস্পতিবাৰৰ দিনটোত এদিনতে চৌব্বিছ ঘণ্টাতে 17,336গৰাকী আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছিল আৰু যদি আমি বৰ্তমানৰ পৰিসংখ্যা চাওঁ তেতিয়াহ'লে বৰ্তমানৰ পৰিসংখ্যা মতে 15,940টা নতুন বিগত চৌব্বিছ ঘণ্টাত 15,940টা নতুন ঘটনা পঞ্জীভূত হৈছে যাৰ জৰিয়তে ডেইলি পজিটিভিটি ৰেট 4.39লৈ অগ্ৰসৰ হৈছে এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো ই নিউজ এনিৰ দৰ্শকসকলক আৰু সময়ে সময়ে বাঢ়ি আছে কোভিড আক্ৰান্তৰ সংখ্যা আৰু মহাৰাষ্ট্ৰৰ ৰাজধানী মুম্বাইত আক্ৰান্তৰ সংখ্যা 50% বৃদ্ধি পাইছে বৃহস্পতিবাৰৰ দিনটোত মুম্বাইত নতুনকৈ আক্ৰান্ত হৈছিল 2,479গৰাকী কিন্তু তাৰ পূৰ্বে বুধবাৰে কিন্তু আক্ৰান্ত হৈছিল 1,648গৰাকী বৰ্তমান সময়ত দেশৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে কোভিড আক্ৰান্ত অৱশ্যে এইখিনিতে এটা চৰ্চিত বিষয় অন্য এটা বিষয়ো আহি পৰিছে যে ভেকচিন প্ৰদান কৰাৰ ক্ষেত্ৰত 196.94 কোটি ভেকচিন ড'জ ইতিমধ্যে দিয়া হৈছে আৰু বৰ্তমান সময়ত ভাৰতবৰ্ষত যি সক্ৰিয় কেছ সক্ৰিয় ঘটনা সেই ঘটনা হৈছে 91,779 গতিকে স্বাভাৱিকতে বৰ্তমান সময়ত চিন্তাৰ কাৰণ হৈ পৰিছে পুনৰ কোভিডে ইউ টাৰ্ণ মাৰিব নেকি সেই সন্দৰ্ভতো বিভিন্ন ধৰণৰ চিন্তা চৰ্চা আৰম্ভ হৈছে